এৰি পলুৰ ফাৰ্ম। হেল্ল' এভৰিৱান, আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এতিয়া বনাবলৈ লৈছোঁ কলডিলৰ এটা ৰেচিপি, আৰু এই ৰেচিপিটো খুব সহজতে আৰু টেষ্টিকৈ বনাব পৰা যায়। আপোনালোকক দেখুৱাইছোঁ। এতিয়া মই কলডিলটো ভালদৰে ধুই মেলি এনেদৰে মিহি মিহিকৈ কাটি লৈছোঁ, আৰু এনেদৰে কাটিলে আঠা বেছি নালাগে আৰু খুব সোনকালে কাটিব পৰা যায়। কলডিলখিনি পাহাৰীয়া কলডিল হয়। কলডিলটো এয়া খুব বেছি আইৰণ আছে, ইমান ক'লা হৈ গৈছে দেখিছেনে বাৰু। এতিয়া ভালদৰে এইখিনি ধুই ল'ম। আৰু লগতে লৈছোঁ এটা ডাঙৰ আলু আৰু এটা পিঁয়াজ। আৰু বনাবলৈ কি কি লৈছোঁ মই আপোনালোকক অকণমান দেখাই দিছোঁ। এয়া কলডিলখিনি কাটি ভালদৰে ধুই মেলি ল'লোঁ, এয়া আপোনালোকক দেখুৱালোঁ। আলু আৰু ইয়াতে লৈছোঁ, এয়া হৈছে পাঁচফোৰণ, তেজপাত, শুকান জলকীয়া আৰু লং, ইলাচি আৰু ডালচেনি অকণমান লৈছোঁ। এইটো একেবাৰে অপশ্যনেল হয়, আপোনালোকে নিদিবও পাৰে। এইখিনিয়ে হ'ল। আৰু মই লগতে লৈছোঁ মচুৰ দাইল। মচুৰ দাইলখিনি অলপ সময় তিয়াই ভালদৰে ধুই মেলি লৈছোঁ। এতিয়া কেৰাহীখনত অকণমান মিঠাতেল দি লৈছোঁ, ডাঙৰ চামুচেৰে 2 চামুচ জোখৰ। এয়া এতিয়া দিছোঁ পাঁচফোৰণ, আৰু লগত দিছোঁ তেজপাত, শুকান জলকীয়া আৰু লং, ইলাচি, ডালচেনি। অকণমান ভাজি লৈছোঁ। এতিয়া ইয়াতে দিছোঁ কাটি ৰখা পিঁয়াজখিনি। ইয়াত মই আদা নহৰু একো ব্যৱহাৰ নকৰোঁ। আৰু বহুতে বহু ধৰণে বনায় কলডিলৰ ভাজি, আৰু মইনো আজি কেনেদৰে বনাওঁ তাকে আপোনালোকক দেখুৱাব খুজিছোঁ। আৰু এনেদৰে বনাই খালে খুব ভাল লাগে, একেবাৰে সহজতে সুন্দৰকৈ জুতি লগাকৈ বনাব পাৰি। এতিয়া মই ইয়াতে দিছোঁ আন্দাজ অনুসৰি হালধিৰ গুড়ি অকণমান, আৰু দিছোঁ অকণমান জিৰা গুড়ি, অকণমান দিছোঁ গৰম মছলা, আৰু অকণমান দিছোঁ জালুকৰ গুড়ি। গেছটো কমাই দিছোঁ, ভালদৰে লৰাই দিছোঁ। আৰু ইয়াতে দি দিছোঁ এতিয়া আলুৰ টুকুৰাখিনি অকণমান ভাজি ল'ম। এতিয়া ইয়াতে দিছোঁ কলডিলখিনি। এতিয়া একেলগে দি দিছোঁ দাইলখিনি। এতিয়া দিছোঁ সোৱাদ অনুসৰি নিমখ, ভালদৰে লৰাই দিছোঁ গোটেইখিনি। দাইলখিনি দিয়াৰ পাছত আমি বেছি দেৰি ভাজি নাথাকোঁ, নহ'লে দাইলখিনি নিসিজিব। সেইকাৰণে লগে লগে এতিয়া দি দিছোঁ গৰম পানী, আৰু গৰম পানীখিনি দিয়াৰ পিছত অকণমান সময়ৰ কাৰণে ঢাকনখন লগাই দিম, ভালদৰে সিজিবৰ কাৰণে। আৰু 5 মিনিটমানৰ পাছত এয়া পানীখিনি শুকাই আহিছে। আৰু অকণমান পানী ইয়াতে দিম এতিয়া। এনেদৰে মাজে মাজে চেক কৰি আমি দাইলখিনি খুব ধুনীয়াকৈ থুপথুপীয়া হোৱালৈকে ভাজি থাকিম, ঢাকন লগাই লগাই। এয়া খুব ধুনীয়াকৈ উতলি আছে, সিজি গৈছে, দাইলো সিজিলে, আৰু এয়া আলু সিজি গৈছে। গেছটো অফ কৰি দিছোঁ, তেতিয়া উলিয়াই লৈছোঁ। Day breaks and I'm burned by the morning light. I make the same mistake more than twice. Same song, but brand new dance. I wear out my third second chance. You take. আৰু আজি আবেলিলৈ এতিয়া ৰেডি হৈছোঁ লগৰ এজনীৰ ঘৰলৈ যাবলৈ। তাইৰ দেউতাকৰ সকাম আছে, আৰু আমি আহিলোঁ। এই হৈছে ৰঞ্জনা, আমাৰ লগৰে হয়, একেলগে আমি স্কুলত কৰোঁ। আৰু আমি কিজনী আহিলোঁ এতিয়া সকামলৈ বুলি, আৰু আপোনালোকক অকণমান দেখুৱাইছোঁ ইয়াৰ পৰিৱেশটো।
আৰু এতিয়া আছোঁ আমি তাহাঁতৰ ঘৰৰ পিছফালে আৰু গাঁৱত যিহেতু সকাম হৈছে সেইকাৰণে সকলোখিনি মিলি একেলগে কামবোৰ কৰি আৰু এইফালে এওঁলোকে পাচলি কাটিছে আৰু গাঁৱত এনেধৰণৰ কিবা অনুষ্ঠান হ'লে খুবেই ভাল লাগে সকলোৱে সহায় কৰি দিয়ে এনেদৰে মিলি আৰু দেখি ভাল লাগিলে আপোনালোকক অকণমান দেখাইছোঁ সেইকাৰণে আৰু এইফালে চলি আছে নাম কিতাৰ্থ কি কৰি আছ তই চাই আছ নেকি এইটো লগৰ নি আৰু ই হৈছে ৰঞ্জনাৰ ল'ৰা আৰু এতিয়া আমি সকামৰ পৰা বাহিৰে বাহিৰে সোমালোঁ দেবেনৰ ঘৰত আৰু দেবেনৰ লগতে আমি গৈছিলোঁ গোটেইকেইজনী সকামৰ ঘৰলৈ আৰু ইয়ে হৈছে দেবেন ইহঁতৰ ঘৰৰ পিছফালে খুব ধুনীয়াকৈ এখন ফাৰ্ম কৰিছে আমি তাকে চাবলৈ বুলি সোমালোঁ আৰু লগতে আপোনালোককো দেখুৱাম কি কিনো ৰাখিছে তাত এৰী পলুৰ ফাৰ্ম আৰু এইফালে এয়া হৈছে এৰী পলু খুব ধুনীয়াকৈ ৰাখিছে এৰী মুগা আৰু বহুত দিনৰ মূৰত আজি দেখিছোঁ বহুত বছৰৰ মূৰত আচলতে এইফালে আঁঠুৱা দি ৰাখিছে আঁঠুৱাৰ ভিতৰত ৰাখিছে নহ'লে পোক পৰুৱাই খাই পেলাব পাৰে আৰু ময়ো বৰ বেছি ভালদৰে নাজানো এৰী পলুৰ বিষয়ে আৰু দেখিছোঁ অৱশ্যে আগতেও তথাপি এতিয়া আপোনালোকক দেখুৱাবলৈ পাই ভাল লাগিছে এৰী পলু বুলি কয় ন এইটো এৰী মুগা এৰী চাদৰ যে বনায় এৰী চাদৰ বনাই যে এতিয়া এৰী হেৰি কাপোৰ বয় নহয় হেৰি হাঁহ আৰু কুকুৰা দুইটা থাকে এফালে হাঁহ আছে হাঁহখিনি মেলি দিয়া আছে আৰু তাৰ কাষতে আছে এইফালে কুকুৰা আৰু হাঁহখিনি অলৰেডি বাহিৰলৈ গ'ল চৰিবৰ কাৰণে ওচৰতে যিহেতু পুখুৰীও আছে ডাঙৰ ডাঙৰ কুকুৰাখিনি ভিতৰতে আছে আৰু খুব ধুনীয়াকৈ খুলিছে ছিষ্টেমেটিককৈ ভাল লাগিছে দেখি এইফালে আগলৈ আছে পুখুৰীকেইটা আৰু আমি ফটো মাৰিবলৈ ভিডিঅ' কৰিবলৈ এৰা নাই এনেকুৱা পৰিৱেশ পায় গৈছোঁ দেবেনৰ ফাৰ্ম হাউচ আৰু দেবেন হৈছে দেবেন সেয়া আগফালে গৈ সেই তাত আছে এতিয়া আমি গৈ আছোঁ পাচলিৰ বাগানলৈ আৰু পথাৰৰ মাজতে খুব ধুনীয়াকৈ পাচলি কৰিছে তাকে চাবলৈ আহিছোঁ এতিয়া বিলাহী বেঙেনা ৰঙালাও সকলোখিনি আছে এইফালে এয়া হৈছে লাই শাকৰ গুটি লাই শাক শুকালে সেইকাৰণে গুটিবোৰ উলিয়াবৰ কাৰণে এনেদৰে ৰাখি থৈছে আৰু আমি লগতে পালোঁ এইটো পানী টেঙাৰ পেকেট আমাৰ চাৰিজনীকে দিছে দেবেনে এটা এটা তই তোক যে লাগিছে আৰু তই সকাম খাবলৈ অহা মানুহজনী গোটেই জাতিলাও চেতিলাও লৈ মেলি তমস্কাৰ যে এজনী অৱস্থা এয়া দুটা জাতিলাও লৈছে মোবাইল চোবাইল এৰিলে আৰু এইফালে এই মোবাইল লৈ পেলাই ফ্ৰেছ জাতিলাও একো সাৰ চাৰ নিদিয়া ন ঐ আৰু কোনে কোনে কি কি ল'লে সজিনা পাত লৈছে অনামিকা বাই জলকীয়া আৰু কণ বিলাহী লৈছে আমাৰ ৰুণাই এটা তাইৰ লাও এনেদৰেই আজি আবেলিটো পাৰ হ'ল আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে নতুন ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে আজিলৈ আহিছোঁ বাই বাই